নমস্কাৰ বন্ধুসকল মই চন্দন বৰা বয়লা পালন এটা লাভদায়ক ব্যৱসায় কম দিনৰ ভিতৰত যদি আপোনালোকে কৰিব বিচাৰে আৰু মোৰ আজি হৈ গল 26 দিন মই এদিন ভিডিঅ' দিয়া নাই মানে মই কোনো ধৰণৰ নতুন কাম আৰম্ভ কৰা নাই সেইকাৰণে মই ভিডিঅ' দিয়া নাছিলো তো মই আজি সাফা কৰিছো সাফা কৰি এতিয়া মই ৰেকিং কৰিবলৈ ওলাইছো এটা বডিং মোৰ অলৰেডি সাফা কৰি হৈ গৈছে সৰু বডিংটো আৰু বাকিখিনি মই সাফা কৰিবলৈ আছে আৰু কিমানটো লেতেৰা হলে আমি সাফা কৰো আৰু কেনেকৈ ৰেকিং কৰো সেইটো মই আপোনালোকক দেখাই আছো তো কবলগীয়া মোৰ কথা আজি সেইটোৱে আৰু বহুতসকল লোকে মোক কমেণ্ট কৰি সুধিছিলে যে কিমান দিনত সাফা কৰে আৰু কেনেকৈ ৰেকিং কৰে তো সেইকাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ তো মই এতিয়া বৰ্তমান ৰেকিং কৰোঁ আৰু কোনটো বডিং চাফা কৰিলোঁ কেনেকুৱা হ'ল আৰু কোনটো চাফা কৰা নাই কেনেকুৱা হৈ আছে মই সেইটো দেখাই লৈছোঁ আগধৰি আপোনালোকে চাই লওক তো আপোনালোকে দেখিছে এইটো বডিং মই এতিয়া বৰ্তমান চাফা কৰা নাই আৰু কেনেকুৱা হ'লে মই চাফা কৰোঁ এয়া বিশেষকৈ পানী বাচনটোৰ ওচৰত লেতেৰাটো বেছি হয় আৰু মোৰ পানী বাচনৰ চিষ্টেমটো বেলেগকৈ লগোৱা আছে মই এনেকৈ লাইনকৈ লগোৱা আছে কাৰণ লেতেৰাটো তেনেকৈ হয় আৰু সিফালে এক লাইন লগোৱা আছে মাজত দানা বাচন আছে এইফালে ছাইডতো দানা বাচন আছে তো পানী বাচনৰ ওচৰত বেছি লেতেৰা হয় মই সেইটোৱে দেখাইছোঁ তো আপোনালোকে চাওক মই কৰণি দি কৰোঁ বাৰু কিন্তু মই দেখাবৰ কাৰণে হাত সোমোৱাইছোঁ তো এয়া লেতেৰাটো উঠি আহিলে আৰু তলত থাকি গ'ল চাফা ভুচিটো লেতেৰাটো এনেকৈ কৰণি দি উঠাই দিওঁ এটা ছাইডৰ পৰা পূৰা সম্পূৰ্ণ এটা বডিং এনেকৈ উঠাই দিওঁ উঠাই দিয়াৰ পাছতহে মই ৰেকিং কৰোঁ আৰু এই লেতেৰাটো বাহিৰত পেলাই দিলে বাকী ভুচিখিনি সম্পূৰ্ণ চফা হৈ থাকে মই এনেকৈয়ে কৰোঁ চফা মই আগতেও ভিডিঅ' দি থোৱা আছে চাফা কেনেকৈ কৰোঁ কিন্তু মই প্ৰমাণ হিচাপে আপোনালোকক দেখাইছোঁ মানে যে চাফাটো মই কেনেকৈ কৰোঁ আৰু মই এটা বডিং সেইকাৰণে আগধৰি চফা কৰি লৈছোঁ এইটো বডিং দেখিছে আপোনালোকে চাফা কৰি থৈছোঁ আৰু চাফা কৰি দিলে মুৰ্গীখিনিও বহুত ভাল পায় কাৰণ লেতেৰা হৈ থাকিলে সিহঁতে অশান্তি পায় শুবলৈ অশান্তি পায় আৰু এইটো হ'ল পানী বাচন এইটো পানী বাচনৰ তলত এয়া দেখিছে এয়া ভুচি এয়া ফ্ৰেছ হৈ আছে কিন্তু অলপ পাতল হৈ গৈছে যদি আপোনালোকে ভাবে ইয়াত আৰু অলপ ভুচি ওপৰত দি পেলাই আকৌ ৰেকিং কৰি দিয়ক ইয়াৰ সৈতে ভুচিটো মিলি যাব আৰু ফ্ৰেছ হৈ থাকিব ভুচিটো তাৰ ওপৰত যেতিয়া লেতেৰা হ'ব লেতেৰা হোৱাৰ পাছত আকৌ এবাৰ আপোনালোকে চফা কৰি দিলে ইয়াৰ তলৰ ভুচিটো তেনেকৈয়ে থাকি যাব ওপৰ লেতেৰাটো উঠি গুচি যাব আৰু ভুচিখিনি এনেকৈয়ে থাকি যায় আৰু মই এনেকৈয়ে চফা কৰোঁ আৰু সেইকাৰণে মোৰ ভুচি পূৰা ফ্ৰেছ হৈ থাকে এতিয়া আপোনালোকে দেখা পাইছে এয়া ভুচি পূৰা সম্পূৰ্ণ ফ্ৰেছ হৈ আছে ইয়াত কোনো ধৰণৰ লেতেৰা নাই আৰু মই এইটো বডিঙো চাফা কৰা নাই আৰম্ভ কৰিছোঁহে এইটো চাফা কৰিম আৰু এনেকৈ এইটো এতিয়া ৰেকিং কৰিম মই ইয়াৰ ওপৰত আজি ভুচি নাপাওঁ কাৰণ মই এইটো ছাইডে যথেষ্ট ভুচি চাফা হৈ আছে আৰু বহুত ডাঠকৈ আছে ইয়াৰ পৰা মই অলপ টানি সিফালে লৈ যাম কাৰণ পানী বাচনৰ ওচৰৰ ভুচিটো বেছি লেতেৰা হৈ যায় কাৰণে তাৰপৰা অলপ ডাঠকৈ উঠি গুচি যায় অকণমান পাতল হৈ যায় ইয়াৰ পৰা ভুচিটো মিলাই দিলে তেতিয়া মিলি যাব নেক্সট বাৰ চফা কৰোঁতেনে হয়তো এবেগ ভুচি ঢালিবলগীয়া হ'ব পাৰে যদি পোৱালি উঠোৱা সময়ত হয় তেনেহ'লে সেইটো আমি ভুচি নিদিওঁ ভুচিটো আমাৰ বাকী ভুচিটো আমাৰ জমা হৈ থাকি যাব তেতিয়া কোনো কথা নাই তো এতিয়া মই ৰেকিং কৰি লওঁ তো আপোনালোকে দেখিছে মোৰ এইটো ছাইডে ভুচি চাফাও হৈ আছে আৰু বেছি ডাঠকৈ আছে মই এতিয়া অলপ ভুচি সিটো ছাইডে টানি লৈ যাম তেতিয়া সম্পূৰ্ণ মিলি যাব আৰু ভুচি মই ইয়াত আকৌ নতুনকৈ নাপাৰোঁ কাৰণ এইখিনি ভুচি ঠিকেই আছে আৰু বৰ্তমান সিফালে অলপ পাতল হৈ আছে ইয়াৰ ইফালে ডাঠ হৈ আছে মই ডাঠখিনি অলপ সিফালে টানি লৈ যাম এতিয়া এনেকৈ ৰেকিং কৰি পেলাই থৈ দিম আৰু বাকী পাছত চফা কৰিবৰ সময়ত যদি আকৌ নতুনকৈ ভুচি দিবলগীয়া হয় প্ৰয়োজন হ'লে দিম প্ৰয়োজন নহ'লে নিদিওঁ আকৌ এবাৰ তেনেকৈ চফা কৰিম চফা কৰাৰ পাছত নেক্সট বাৰ হ'লে পোৱালি উঠিয়ে যাব যিহেতু আজি 26 দিন হৈ গ'ল আৰু মুৰ্গীখিনি দেখুৱাই দিয়া অকণমান ত
itu dekhisa maiki murgi kintu goh thike ase eta dukhile nana gomo ya 1 kilo 300 350 man average ahi goise murgi aa bartaman goh tu thike ase eta ma kono dhorona vitamin jatiyo medicine use kora nai aro belek medicine ma teneke use kora nai medicine okol clean tap aro acid acid diye asu belek medicine ma teneke use kora nai medicine use koim jetia dana to sense hobo tetia provide ws to du baki teneke ma medicine use kora nai aro vitamin jatiyo medicine ma 30 dino paso paha use koim aro ki use koim ma hetu apnalokar majot video dwara janabole chesta koim to apnaloke dekhile mu puali bartoman goh thike ase aro vitamin use korile hoyto aro okoman ahibo to sambhab result o thike hobo ge bartoman aro gorom dinot iman weight namae beshi weight holo puali mortality hoy karon gorom tu beshi hoy jetia to komke weight holo kono kotha nai etia fcr tu olop komi thake to mo aro eta kotha kobole olaisu je mule eta comment ahisile comment tu khudisile je 14 din hoise teketo puali kintu khusorise khub khub khusoi khusoi khabole bisaise hetu kintu bahut beya lakkhon karan beya lakkhon mane ki puali jetia weight na hole hebila puali khusori bole chesta kore aro apnaloke onuman koribo pae je ama eta local murgi jitu ama local murgi heto weight na thake karane hete khusori pela khae aro boiler hetu oibhas kora tu bahut beya aro jodiu hoy tenda hala suku dibologia kotha hetu khusoile bahute beya karan weight tu komi gole hete khusori bole bisae aro khusori khabole bisae hento mane local murgi dhong tu ahi jay gale hetu oha tu bahut beya kotha jiman pare himan chesta koribo dana khuabole dana khuale hento dehat weight tu ahi jabo aro jodi porapokkhot pare tenda hale ekebai jodi hente dana khabole issha nokoy tenda hale kisman vitamin jatiyo medicine poa jay ফার্মেসিত গলে খুদিলে কব নহলেও সাকফল পিটু আনি পেলায় পাতলকে কম মানে কম কম সময়ত বেশি সময় নহয় কিন্তু দিনের ভাগত সেই বস্তুটা খুব পায় খুয়ালে হেঁত দেহাত ওয়েটটু আহি যাব ওয়েটটু আহি গলে হেঁতে খুচুরাটা কমি যাব খুচুরাটা কমিলে হেঁতে মোটামুটি দানা খাবলে আরম্ভ করব কারণ হেঁতে যেতিয়া খুচুরিব খুচুরি খাব নোৱা হব যেতিয়া হেঁতে বাসনের পর দানা খাবলে আরম্ভ করব আর সেই অভ্যাসটা খুব লাগে আৰু যদি মানুহ হোমালে খুটে তেনে হলে হেঁত দেহাত আইৰণ কমি গৈছে তেতিয়াও এটা কাম কৰিব লাগে দানা যেটো দানা দিয়ে দানাখিনিত অকমান নিমখ পৰাপক্ষত পাৰিলে কলা নিমখ দিবলৈ চেষ্টা কৰিব যদি কলা নিমখ নহয় তেনে হলে যেটো আমি সচৰাচৰ ব্যৱহাৰ কৰো আমি বগা নিমখটো সেই নিমখটো আপোনালোকে দানাৰ লগত মিক্স কৰি পেলাই কম পৰিমাণে সৰহকে নহয় যে আপোনাৰ মুৰ্গী পৰিমাণটো চাই ল'ব আমাৰ 1700 মুৰ্গী আমি 1 কেজি হে দিওঁ নিম গোটেখিনি দানার লগত মিক্স কৰি পেলে দানার লগত মিক্স কৰা এটা নিয়ম আছে যে আপনি গোটেখিনি দানার লগত নিমখিনি মিক্স কৰিবলৈ অলপ অসুবিধা হয় সেকাৰণে ফিডাৰ দানাটো দিওঁতে প্ৰথম এক মানে এক মকমান দানা দি লৈ পেলে ওপৰত পাতলকে অকণমান নিমখ ছিটিয়ে আকৌ বাকী দানাখিনি দি দিলে তেতিয়া তলদি যিটো ফুটা দি ওলাই থাকে তেতিয়া নিজে নিজে মিক্স হৈ পেলাই ওলাই থাকে তেনেকৈ খোৱা কৰিলেও হ'ব তো ভিডিওটো যদি ভাল লাগিছে আপোনালোকৰ তেনে হলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব যি সকল নতুনকৈ আহিছে তেখেতসকলে সাবস্ক্রাইব কৰিব তো আগলৈ ভিডিও দিবলৈ হলে কমেন্ট কৰিব কাৰণ কমেন্ট কৰিলেহে ভিডিও দিবলৈ ইচ্ছা যায় তো আজিলৈ ইমানতে থাকক বাই বাই।